গাইস, আজি আমাৰ প্ৰথম ভিডিঅ' আজি আমাৰ প্ৰথম ভিডিঅ' আৰু আজি আমি ঘৰটো দেখাম আমাৰ। আৰু তাৰে আগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। এতিয়া আমি ঘৰটোলৈ যাই লওঁ। এতিয়া আমি আহি পালোঁ। এইটো আজি আমাৰ ড্ৰিংটো দেখোঁ, এইটো আমাৰ ড্ৰিংটো, এইখন মোৰ চাইকেল আৰু লগতে আমাৰ টিভি আৰু ৰেষ্টুৰেণ্টটো দেখোঁ।